অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम आरु इंडिका इजी हेयर कलर সেটি কথা মানে জানো কিন্তু চোৱা অশ্ৰু ছোৱালী এজনীৰ কাৰণে যে গিৰিয়েকৰ ঘৰখনেই আচল ঘৰ সেইটো মুঠকে তুমি ভালদৰে বুজি পোৱা পাওঁ কিন্তু নিজৰ গাৰ এফাল ছোৱালীজনীক কেনেকৈ আন এখন ঘৰলৈ উলিয়াই দিয়াটো কিমান কষ্টকৰ সেয়া এতিয়াহে বুজি পাইছোঁ ঘৰখন আকৌ উকা হৈ পৰিব তহঁতৰ হাঁহি ধেমালিৰে ভৰি থকা ঘৰখন আহা দেউতা তুমিনো কি কথাবোৰ এইখিনি সময়ত কৈ আছা আৰু কোনেনো ক'লে তোমালোকক মই একেবাৰে এৰি গুচি যাম বুলি সেয়াই সমাজৰ নিয়ম মাজনে মা দেউতা বা তোমালোকে মোক ক্ষমা কৰিবা আজি মই যি সিদ্ধান্ত ললোঁ এই সিদ্ধান্তটো শুনি হয়তো তোমালোক সকলো আচৰিত হ'ব হ'লেও উপায় নাই মোৰ ইচ্ছাৰ বিৰুদ্ধে গৈ মই কেতিয়াও অচিনাকি মানুহ এজনৰ লগত গোটেই জীৱনৰ বাবে সংসাৰ কৰিব নোৱাৰোঁ মই পলাশদাক ভাল পাইছিলোঁ আৰু পলাশদায়ো মোক ভাল পাই আহিছে সেয়ে মই আজি পলাশদাৰ লগতে গুচি যোৱাৰ সিদ্ধান্ত ললোঁ মোৰ এই কামে হয়তো তোমালোক সকলোকে সমস্যাত পেলাব কিন্তু মোৰ উপায় নাই এটা ভুল পথে পৰিচালিত হৈ মই মোৰ গোটেই জীৱনটোক অবাতে নিব নোৱাৰোঁ কথাবোৰ আগতীয়াকৈ ক'ব নোৱাৰাৰ কাৰণে সকলোৰে ওচৰত ক্ষমা খুজিছোঁ এনেই থাকিব নালাগে এপাক গুণগুণৰ ওচৰলৈ যা দৰাই কইনাক মাতিবৰ হৈছে
ইয়াত আকৌ ঢেৰ মন্ত্ৰ আছে নহয়, কোনোবা এজনী নগ'লে সিহঁতে ভিতৰ কন্দা কটাখন কৰি থাকিব। যা ঠিক আছে যা। বৰমা, অ' বৰমা, কিয় গুণগুণৰ হৈছেনে নাই? ইফালে ৰভাৰ তলত বিচাৰি আছে হয় নেকি? এই তই এটা কাম কৰচোন, ভিতৰলৈকে ইহঁতে কি কৰিছে চাগোচোন, ইমান দেৰি লাগে নেও। হ'ব ৰ'ব, মই চাম। কিন্তু ইমান উৎপাত কৰাৰ কি দৰকাৰ? এই আন্ধাৰ ৰাতি কইনা বিদায় দিব নেকি? অলপ বেছি কৰা নাইনে? নহয় অ', বেছি দেৰি কৰি থাকিলে তেওঁলোকে মনত অসন্তোষ পাব নহয়। তই চাই আকৌ যা। আপুনিও জেঠায়ে হ'ল আৰু, জেঠাৰ আগেদিতো পাৰ হ'ব নোৱাৰাই হ'লো। অ' এইটো কৰিলি নে সেইটো কৰিলি নে, আৰে কইনাৰোতো কৰিবলগীয়া কাম থাকে। তোৰো যে কথা, যা যা যা, ইহঁত দুজনে কি কৰিছে চায়া। আপুনি আহিব, আপোনাক লাগিব নহয়। হ'ব দে, মই আহিম নহয়। তই যা, মই ৰভাতলিলৈ যাওঁ। এতিয়া দৰাই কইনাক শুভ নামেৰে ৰভাতলিলৈ মাতিব লাগে। গুণগুণ, ৰভাতললৈ ওলাই আহিব লাগে। দৰাই কইনাক আৰু অলপ চিঞৰি মাতক, আমি শুনা নাই। চিঞৰি মাত, গুণগুণ, ৰভাতললৈ ওলাই আহিব লাগে। কইনা ক'ত? ইফালে হোমৰ গুৰিলৈ উলিওৱাৰ সময় হ'ল দেখোন। ডাঙৰ ঘটনা এটা হ'লো। ডাঙৰ ঘটনা? বঢ়িয়া, এইখিনিতে কইনাৰ কেইখনমান ছিংগল ফটো তুলি থব লাগিব। নেম কাষ্টিঙত এখন ভাল ফটো দিব লাগিব নহয়, নহয় জানো? কইনা গ'ল, কইনা ক'ত গ'ল মোক কিয় সুধিছ? এইখন ল, পঢ়িলে গম পাবি। ৰুণজুন, এতিয়া এতিয়া কি হ'ব? শুনাচোন, হা, ক'লৈ যোৱা? ৰভাতলিলৈ যাওঁ আকৌ। আচল কথাটো গম পালো যেতিয়া, এতিয়া ৰৈ থাকি কিবা লাভ আছে নেকি? সকলোৱে আশা কৰি আছে, কথাবোৰ কৈ দিয়া। এনেকৈ ক'লেই জানো? আৰু কইনাক ৰভাতলত বিচাৰিলেই। চোৱা, যিহেতু কইনাজনীয়ে নাই, গতিকে বিয়াখন কেনেকৈ হ'ব কোৱাচোন? তথাপিও সমাজৰ আগত ডাইৰেক্টলি ক'লে ভাল হ'ব জানো? তাতকৈ বৰমাৰ লগত কথাবোৰ পাতি লোৱাই ভাল নেকি? হয় নেকি? মই এখন ঘৰ আৰু সমাজৰ কথা ভাবিহে কথাবোৰ কৈছোঁ। তাতে বৰ্তাও অসুখীয়া মানুহ, গতিকে বৰমাৰ লগতে কথাবিলাক আলোচনা কৰিলে ভাল হয় নেকি? ঠিক আছে, মই তেতিয়াহ'লে খুৰীক মাতি আনো, তুমি ইয়াতে থাকা। ঠিক আছে। খুৰী, চাওঁ এফালে কি কি কৰি আছা হে? কইনা উলিয়াই না না কিয়? মানুহখিনি আমনি পাব নহয়। মাকজনী হৈ এনেকৈ থাকিলে হ'ব নেকি? কি হৈছে নকচোন? আপুনি আহকচোন, কথা এটা হ'ল। মই আহি আহকচোন, আহি আছোঁ ৰ'ব। ৰ'বচোন জেঠাই, মই আচলতে আপোনালোকক বিশেষ কাৰণ এটাতহে মাতি আনিছোঁ। এতিয়া কাৰণ চাৰণবোৰ বাদ দে। গুণগুণে পেট ভাল পাইছেনে? ঔষধ দিছিলি তাইক নে ঔষধেও কাম কৰা নাই? কিন্তু তাই ক'ত এতিয়া? ৰ'বচোন বৰমা, আচলতে বৰ ডাঙৰ সমস্যা এটা হৈছে। মানে গুণগুণ কিনো তাই বেকাকে কথাবোৰ কৈ আছো? কি ক'ব খুজিছ ভালকে ক আকৌ। ৰুণজুন, মানে গুণগুণ বলাখনে পলাই গ'ল। কি এইবোৰ তহঁতে কৈছ কি? এইখন চাওক জেঠাই। খুৰা, আপুনি অলপ ধৈৰ্য ধৰকচোন, হোৱাখিনিতো হৈয়ে গ'ল, এতিয়া কি কৰিব পাৰি তাকে চিন্তা কৰক। তাই আজি এনেকুৱা কিয় কৰিলে? ইমানবোৰ মানুহৰ আগত মান সন্মান সকলো শেষ কৰি দিলে। সমাজৰ ইমানখিনি মানুহৰ আগত এতিয়া মই কি বুলি ক'ম? তাই মোক এইখন কি ধৰ্ম সংকটত পেলাই থৈ গ'ল, তাতকৈ মোক মাৰি নেপেলালে কি? খুৰা, তই এইবোৰ কি কৈছ? এতিয়া ধৈৰ্য ধৰাৰ সময়, অকণমান ধৈৰ্য ধৰচোন।
কি করব মানুষ প্রশ্নর উত্তর মই কেনেকে দিব সমাজের আগত মহিতে মুখ উলিয়াও কেনেক দেউতা কি হল কইনার দেউতাক আর জেঠাই যে হাতত হরাই লো আহিছে তাকেই তো কি বা হল তাই কলে কইছে কার লগত কইছে এই সকলবোৰ এখন চিঠিত লিখা আছে লোৱা পঢ়ি চোৱা কোন কোন চিঠি কি হল কইনার দেউতাক আর জেঠাই যে হাতত হরাই লো আহিছে তাকেই তো কি বা হল সরুরেপরা মোর দুইজনী ছালীকে মানুষ হিসাবে গড় দিয়ার চেষ্টা করেছিল কিন্তু মূর সাগে কোরবাত কিবা একটা ভুল হয়ে গেল সেই ভুলের বাবে মই আজি আপনার ওসর হাত জোর করে ক্ষমা খুঁজি আজি আজি রাইজ মূর চোতালত বহি থাকার সময়ত মোর সর ছালীজনী অন্য এজন লড়ার লগত ঘরের নোহ এতিয়া আপনাদের মোক যি শাস্তি দিয়ে মই মূর পাতি লোবলে সাজু আছো ভাল মানুষ দেখিল দে বিয়া ঠিক হওয়ার পিছত এনেকৈনো ছোৱালী পলাই যাব লাগে নে আমি আপনার চরণ চুই ক্ষমা প্রার্থনা বিচাৰিছো আমার ছোৱালীজনীয়ে যে ভিতরে ভিতরে এনেকুৱা এটা কাম করব আমি সপোনতো ভাবিব পৰা নাছিলো আপোনালোকে আমাক ক্ষমা করে দিয়ক পলাশে মোৰ লগত এনেকুৱা কিয় করলে মা সি মোৰ কথা মোৰ ঘৰখনৰ কথা এবাৰো নাভাবিলে গুণগুণৰ প্ৰতি যদি তাৰ কিবা এনেকুৱা ভাব আছিল সি এবাৰো কিয় নকলে এনেকৈ মোৰ ঘৰখন ভাঙি যোৱাৰ আগত সি এবাৰো কিয় নাভাবিলে দেউতাৰ ওচৰলৈ যাওঁ অৰুণ মায়ে ঠিকে কৈছিলে সৰু মানুহৰ লগত সম্পৰ্ক কৰিবই নালাগে কাৰোবাৰ লগত যদি বিয়া ঠিকেই হৈ আছিল আমাক জনাব লাগিছিল ইমান টকা পইচা এনেই খৰচ কৰিলো বাপেক মাকেনো কি শিকালে শিক্ষকৰ ছোৱালীৰ এই চৰিত্ৰ বিয়া ঠিক কৰিব এজনৰ লগত আৰু প্ৰেম কৰিব আন এজনৰ লগত এতিয়া ভাও ধৰিছে চোৱা হ'ব হ'ব এতিয়া ভাও ধৰা কুলি হ'ব নালাগে ভাল অভিনয় কৰে আপোনালোকে শিক্ষকৰ ঘৰ আদৰ্শ বাট Oh, no!
অরুণজুত আরে এনেকে বহি আছো যে দে দে সোনকালে কর সোনকালে কর কইনা উলিয়া দিব লাগে নহয় ওহো এইবোৰ আকৌ খুলি থৈছ কিয় ঘৰখন ইমান মোৰ মানুহ গুণগুণ ক'ত নাই নাই মানে বাথৰুমৰ পৰা ওলোৱা নাই নেকি তাই এই ছোৱালীজনী যে নহয় সেই তেতিয়া বাথৰুমত তাই ক'লে কৈছে কাৰ লগত কৈছে এই সকলোবোৰ এইখন চিঠিত লিখা আছে লোৱা পঢ়ি চোৱা মোৰ এতিয়া কেনেকুৱা লাগিছে জাননে মই মই যে এতিয়াই অপমান বিষাই পেলাওঁ অৰুণ দেউতাই অপমান পাই মৰা দেখাতকৈ মই মৰি টকাই ভাল ৰুণ মই মৰি টকাই ভাল পাচি লগাই দে মোক পাচি লগাই দে ৰুণ মোক মৰিবলৈ দে তেনেকৈ নক'বা তুমি মই তোমাক মৰিবলৈ নিদিওঁ তাই ক'লে কৈছে কাৰ লগত কৈছে এই সকলোবোৰ এইখন চিঠিত লিখা আছে লোৱা পঢ়ি চোৱা কোনখন চিঠি কি লিখিছে তাই তোমাৰ সৰু জীয়েৰাই যোৱাৰ সময়ত তোমাক এখন চিঠি লিখি দি থৈ গৈছে লিখিছে তই নক কিয় পঢ়ি চোৱা নিজে গম পাই যাবা গম পালে মৰি থাকিব হাই প্ৰেছাৰ থকা মানুহ কিবা এটা কৰ মোৰ এতিয়া কেনেকুৱা লাগিছে জাননে মই মই যে এতিয়াই অপমান বিষাই পেলাওঁ অৰুণ দেউতাই অপমান পাই মৰা দেখাতকৈ মই মৰি টকাই ভাল ৰুণ মই মৰি টকাই ভাল পাচি লগাই দে মোক পাচি লগাই দে ৰুণ মোক মৰিবলৈ দে তেনেকৈ নক'বা তুমি মই তোমাক মৰিবলৈ নিদিওঁ মই তোমালোকক একো হ'বলৈ নিদিওঁ মা মনে নাই নেকি অকমান মাতি দিলে ভাল হয় নেকি
এই সৌগীতে আমাক বেছি বেছি কৰিছে দেই। অথনিয়ে পৰা ইমানকৈ টেটু ফালি থাকিব লাগে নে? জেঠাই তোৰ পৰা ঘোষ খাইছে নে মন গলাব বিচাৰিছে? সেইকেইটা কথা শুনিছা? পৰি তই জেঠাই, সিহঁতে ভিতৰত কি কৰি আছে চাই আগে যা। মই যাবলৈ হ'লে কিন্তু গালি খাম, মই নহ'লে মানে একো এটাই নহয়। ঠিক আছে হ'ব, এই যোৱা যোৱা সোনকালে যোৱা, কইনাই কান্দি আছে। মোৰ তাকে এটা কথা কি গম পোৱা, এইখিনি সময়ত মোৰ বৰ দুখ লাগে। মই যে নহয় অঁ হয় নেকি মা, তুমি এনেকৈ কান্দি থাকিলে কেনেকৈ হ'ব? মই কি কৰোঁ ৰুণ, কি কৰোঁ? গুণগুণ কি কৰি আছনো ইফালে? বাহিৰত কইনাক বিচাৰি হাইৰাণ। আৰে শিৰত সেন্দুৰ নাই যে, গা ধুবলৈ গৈছিলোঁ যে। তয়ো যে আৰু সিমানখিনি নিতিয়ালেও হয়, ৰুণজুন নহ'লে মানে একোৱেই কৰিব নোৱাৰা হ'লি। আৰু আমাৰ বাইদেউ চাগে ইফালে কামত ব্যস্ত, তাই যে তোক ৰেডি কৰি যাব লাগে সেইটো কথা ধ্যানেই নাই। চাওঁ ৰ, কি হ'ল, মন কিয় বেয়া কৰি আছ? ইমান ভাল ল'ৰা এটা পাইছ, খালি এটা কথাই মনত ৰাখিবি আৰু, ৰুণজুন তোৰ ঘৰলৈ যোৱাৰ দিনা তই যাতে একেযোৰ কাপোৰকে পিন্ধিবলৈ নিদিয়, নহ'লে মৃত্যুকে ঘৈণীয়েক কোনজনী চিনিয়ে নাপাব। সেইখিনি ধৰি যাতে তোৰ জীৱনটো সদায় উজ্জ্বল হৈ থাকে। কইনা পদূলি মুখত ৰৈ থকা বহু সময় হ'ল, তুমি গম পোৱা নাই নেকি? চোৱা মলয়া, এয়া অভিমান কৰাৰ সময় নহয়, যোৱা না, মানুহবোৰে কি ভাবিব? যোনে যিভাৱে ভাবি থাকক, মই কেয়াৰ নকৰোঁ। হেৰা তুমি বাৰু, যাওক যাওক, আপুনি আদৰি আনক গৈ। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील, अनबॉक्स फैशन, अनबॉक्स जिंदगी, मैनफोर्स कंडोम, आरु इंडिका इजी हेयर कलर।